কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ বিষয়ে চমু বৰ্ণনা। জন্ম ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম হৈছিল 1861 চনৰ 7 মে' তাৰিখে। তেখেতৰ পিতৃৰ নাম আছিল দেবেন্দ্ৰনাথ ঠাকুৰ আৰু মাতৃৰ নাম আছিল শাৰদা দেৱী। শিক্ষা তেখেতৰ পিতৃয়ে উপযুক্ত শিক্ষকৰ তত্ত্বাৱধানত ঘৰতেই শিক্ষা গ্ৰহণ কৰিছিল। বিশ্ববিদ্যালয় তেখেতৰ ডিগ্ৰী নাথাকিলেও বিশ্বৰ এজন জ্ঞানী মানুহ হৈ উঠিব সফল হৈছিল। 11 বছৰ বয়সত তেখেতৰ কামৰ চৰ্চা সকলোতে লাভ কৰিছিল। ৰবীন্দ্ৰনাথে তেওঁৰ জীৱনৰ প্ৰথম কবিতা মাত্ৰ 8 বছৰ বয়সতে লিখি পৰিচয় হৈছিল। 1877 চনত মাত্ৰ 16 বছৰ বয়সতে তেওঁ প্ৰথম চুটিগল্প আৰু নাটক লিখে। ইয়াৰ আগেয়ে তেওঁ ভানু সিং সৎপ নামেৰে কিছু কাব্য সৃষ্টি কৰিছিল। নবেল বঁটা লাভ মানৱ জীৱনৰ বিভিন্ন সমস্যা, ঘটনা, পৰিৱেশ আদিক লৈ ৰচিত তেখেতৰ গল্পসমূহ গল্পগুচ্ছ নামেৰে কেইবাখণ্ডতো প্ৰকাশিত হৈছে। জীৱন স্মৃতি তেখেতৰ আত্মজীৱনীমূলক গ্ৰন্থ। ৰবীন্দ্ৰনাথ দাৰ্শনিক আৰু আধ্যাত্মিক প্ৰতিভাৰ শ্ৰেষ্ঠতম নিদৰ্শন গীতাঞ্জলি। গীতাঞ্জলিৰ ইংৰাজী সংস্কৰণে তেওঁক বিশ্বৰ শ্ৰেষ্ঠ কবিৰূপে প্ৰতিষ্ঠিত কৰে আৰু তাৰ বাবেই তেওঁ 1913 চনত সাহিত্যৰ নোবেল বঁটা লাভ কৰে। ৰবীন্দ্ৰ সংগীত পাশ্চ্য আৰু পাশ্চাত্যৰ সংগীত সাধনাই ৰবীন্দ্ৰনাথক শ্ৰেষ্ঠ সংগীতজ্ঞ ৰূপেও প্ৰতিষ্ঠা কৰে। তেওঁৰ স্বৰচিত গীতসমূহত নিজেই সুৰ সংযোজনা কৰি এক অভিনৱ ঐতিহ্যৰ সৃষ্টি কৰে আৰু সেয়ে ৰবীন্দ্ৰ সংগীত ৰূপে অভিহিত কৰা হয়। মৃত্যু এই সুন্দৰৰ সাধক মানৱপ্ৰেমী মহাকবিজনে 1941 চনৰ 7 আগষ্ট তাৰিখে সমগ্ৰ বিশ্বক কন্দুৱাই ইহলীলা সম্বৰণ কৰে।